মাজুলীর শ্রীরাম তেলিয়াবাড়ীত ভয়ঙ্কর অগ্নিকাণ্ড। রাসোৎসৱৰ আনন্দৰ মাজতে এটা পৰিয়াললৈ নামি আহিল দুর্যোগ। জীৱনপুৰা নামৰ লোকজনৰ এখন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত। জুইৰ কেনেদৰে সূত্রপাত ঘটিল সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। জীৱিকাৰ সম্বল দোকানখন জ্বলি ছাই হৈ যোৱা দেখি জ্ঞান হেৰুৱাইছে হিতাহিত জীৱনপুৰা। তেখেতক নিশাই ভৰ্তি কৰোৱা হৈছে হাস্পতালত। মাজুলীর শ্রীরাম তেলিয়াবাড়ীত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। যে সময়ত রাসর বাবে মগন হৈছে, রাসোৎসৱৰ বাবে সকলো মগন হৈছে মাজুলীত, তেনে সময়ত এয়া তেলিয়াবাড়ীত এক ভয়ঙ্কর অগ্নিকাণ্ডত একমাত্র দোকানখন জ্বলি চকুর সন্মুখতে ছাই হৈ গল। জীৱনপুৰা যিগৰাকীৰ দোকান সম্পূর্ণরূপে জ্বলিল, কেনেদৰে জুই লাগিল সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। কিন্তু দোকানখন এনেধৰণে চকুর সন্মুখতে দপদপকৈ জ্বলি ছাৰখাৰ হৈ যোৱা দেখি হিতাহিত জ্ঞান হেৰুৱাই পেলালে আৰু তেওঁক লগে লগে হাস্পতালত ভৰ্তি কৰোৱাবলগা হল। মাজুলীৰ শ্ৰীৰাম তেলিয়াবাড়ীত এই ঘটনাটো সংঘটিত হৈছে।